সদায় আমি বন্ধ কোঠাত নিৰ্দিষ্ট লোকৰ সৈতে মনৰ কথা পাতোঁ। আজি মনৰ কথা পাতিবলৈ আমি আহিছোঁ গুৱাহাটী পদপথত থকা এখন বিশেষ দোকানলৈ। এই দোকানখন আপোনালোকে দেখিছে, একেত হৈছে নীৰেণ নাথ। আৰু নীৰেণ নাথৰ সৈতে কথা পাতিবলৈ এইকাৰণে আহিছোঁ, অসমীয়া এজন যুৱক হিচাপে অসমীয়াগিৰি কৰি এই পাণ দোকানখনে তেখেতে কেৱল নিজৰ ব্যৱসায় কৰাই নহয় তেখেতে সাহিত্য সাধনাৰ অব্যাহত ৰাখিছে। আপোনাক স্বাগতম জনাইছোঁ। হয় নমস্কাৰ। আপোনাৰ ঘৰ? মোৰ ঘৰ বৰমা। এই লকডাউনৰ সময়ছোৱাত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিল, বিশেষকৈ দোকান পোহাৰ বন্ধ আছিল। হয়। সেই দিনকেইটা গুৱাহাটী আছিল নে ঘৰলৈ গৈছিল? ঘৰলৈ গৈছিলোঁ, গাঁৱতে আছিলোঁ সেইদিন। আৰে সাধাৰণতে আপুনি এই দোকানখনত ৰৈ তামোল পাণ বা যিবিলাক আপোনাৰ দোকানত সামগ্ৰী আছে এইবিলাক বিক্ৰী কৰি থাকে, কিন্তু মানুহে আপোনাৰ আন এটা দিশ নাজানে। আপুনি খুব ধুনীয়া কবিতা লিখে, কবিতা কেতিয়াৰ পৰা লিখিবলৈ আৰম্ভ কৰিছোঁ? কবিতা লিখা মানে চাওক, ভাল পাওঁ কবিতা, সাহিত্যৰ প্ৰেমত পৰিছোঁ আজি কিছু বছৰৰ পৰা। ধৰক উপন্যাস হওক, গল্প এইবিলাক ভাল লাগে পঢ়ি। কেতিয়াবা দুই এটা লিখিছোঁ, এনেই ধৰক ফেচবুকত দিছিলোঁ যদি ইমান মই নিজকে কবি বুলি মই কেতিয়াও নকওঁ, বা ইমানখিনি উৎকৃষ্ট উদাহৰণ দিবলৈ মই হোৱাও নাই। আপুনি আহিছে, ধন্যবাদ। চাওক, আপুনি কৈছে যে আপুনি দোকানৰ ব্যস্ততা আছে আপোনাৰ, তাৰ মাজতো আপুনি সাহিত্য সাধনা কৰে, ভাল বেয়া সেই কথাটো পিছতো সেইটো বিবেচনা হ'ব। কিন্তু আপুনি সাহিত্য সাধনা কৰিব দিনটোৰ এই ব্যস্ততাৰ মাজত আপুনি আচলতে এনেধৰণে সাহিত্য চৰ্চা কৰিবৰ কাৰণে সময় কেনেদৰে পায়? ৰাতি ৰাতি কৰে, কিমান দেৰি লাগে? ৰাতি ধৰক কিবা পঢ়িব লগা থাকিলেও, কিবা আপোনাৰ লিখিব লগা থাকিলেও ৰাতি ৰাতিয়ে চৰ্চা হয়। বাকী দিনত যেতিয়া দোকানৰ অৱস্থাত কাষ্টমাৰ আহে, গ্ৰাহক আহে, সেইখিনি সময়ততো নোৱাৰি আৰু দি ক'ৰবাত কেতিয়াবা লিখিয়াই বা চোৱা পঢ়াটো মোবাইলত থাকি থাকে। হয়। বাকী লিখা মেলা এনে চৰ্চাটো সাহিত্য বিশেষকৈ পঢ়িব গ'লে বা লিখিব এতিয়া ইমান এটা হেৰি নাজানো যদিও চেষ্টা এটা কৰোঁ মাজে মাজে। আপুনি আপুনি আচলতে স্বীকাৰ কৰা নাই যে আপুনি ভাল লিখে আপোনাৰ কবিতা, ময়ো ফেচবুকত পঢ়িছোঁ আপোনাৰ লেখা মেলাৰ কথা। আমি কেতিয়াবা আপোনাৰ দোকানলৈ আহিলে আমি পাতিছোঁ, আপোনাৰ গ্ৰাহক আছে, আপুনি গ্ৰাহকক বস্তুখিনি দি লওক, আমি এই কথা পাতিম। তেখেতে এই পাণ দোকানখনত তেখেতে দিনটো ব্যস্ত থাকে, তাৰপাছতো তেখেতে সেই ব্যস্ততাৰ অন্তত ৰাতি তেখেতে গৈ তেখেতে সাহিত্য সাধনা কৰে। এজন অসমীয়া যুৱক নিজৰ কৰ্মৰ সংস্কৃতিৰ নিদৰ্শন দাঙি ধৰা, তাৰ সমান্তৰালভাৱে সাহিত্য চৰ্চাৰ অব্যাহত ৰখা এইগৰাকী যুৱকৰ সৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিছোঁ। আমি আপোনাৰ ঘৰ বৰমাত বুলি জানিলোঁ, আপোনাৰ শৈশৱৰ বিষয়ে কওকচোন, পঢ়া শুনা কেনেকুৱা ধৰণৰ কি হৈছিল পঢ়া শুনা আপোনাৰ? মই হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ। হয়। ক'ত পঢ়িছিল? মই এনেই আপোনাৰ সৰ্বেশ্বৰ ডেকা কলেজ, সৰ্বেশ্বৰ দাস কলেজ, হয় এছ ডি কলেজ বুলি কয়, তিহুৰে মাজমজিয়াত এখন হাই ছেকেণ্ডেৰী কলেজ আছিলে, তাৰপৰা মই উত্তীৰ্ণ হৈছিলোঁ। আপোনাৰ এই দোকানখন যদিও দেখাত সৰু, যথেষ্ট সংখ্যক গ্ৰাহক আহে, গ্ৰাহকসকলৰ মাজত আপোনাৰ এটা আত্মীয়তা আছে। হয়। যি এবাৰ আপোনাৰ দোকানলৈ আহে সি আকৌ সদায় কয় যে আপোনাক পায়, আপোনাৰ ব্যৱহাৰ, আচাৰ ব্যৱহাৰ। এই আপোনাৰ দৈনিক কিমান টকাৰ বস্তু বিক্ৰী হয়? তাক থুলমূলকৈ 6,000-7,000, এইটো মানে বেপাৰটো ক'ব নোৱাৰি। হয়। থাকে আৰু ইমানখিনি কম থাকে। লকডাউনৰ সময়ত আপুনি কি কাম কৰিছিল? লকডাউনৰ সময়ত মই ঘৰতে এনে সৰু সুৰা ঘৰৰ কিছু কিছু কাম কৰিছোঁ, অনাই বনাই ঘূৰি ফুৰিছোঁ, এনেকৈ কাটিছোঁ। আপুনি কেৰম খেলিছোঁ, কিবা কৰিছোঁ, এনেকৈ আছোঁ। আপুনি কৈছে আপুনি কবিতা ভাল পায়, সাহিত্যৰ চৰ্চা আপোনাৰ ভাল লাগে, সাহিত্যৰ প্ৰতি আপোনাৰ দুৰ্বলতা আছে, আপুনি কাৰ কবিতা ভাল পায়? অভিয়াছলি প্ৰণৱ দা, প্ৰণৱ কুমাৰ বৰ্মা, প্ৰণৱ বৰ্মনৰ কবিতা ভাল পায়। আৰু পুৰণা চামৰ ভিতৰত কাৰ কবিতা? হিৰুদা হীৰেণ ভট্টাচাৰ্য। হয়। হীৰুদা আপোনাৰ ঘৰৰ সন্মুখতে হীৰেণ ভট্টাচাৰ্য আহিছিল, কেতিয়াবা লগ পাইছিলনে? মই দেখা পাইছিলোঁ তেখেতক, সান্নিধ্য মানে ফেচ টু ফেচ কথা পতা নাই বাৰু। হয়। দেখিছোঁ তেখেতক, সচক্ষে দেখিছোঁ সন্মুখতে খোজকাঢ়ি যোৱা, কিন্তু কথা পতা নহ'ল সেইটোৱে। আপুনি এতিয়ালৈকে কিমান কবিতা লিখিলে? কবিতা আপোনাৰ কবিতা এখন বহি আছে? কবিতা বুলি নহয়, একচুৱেলি অনুভৱ মই লিখিছোঁ, কবিতা সেইটো নহয়। কবিতা হ'ব লাগিলে যথেষ্টখিনি, আপুনি জানেই, আপোনাৰ নিজে সাহিত্য সাধক, আপোনাৰ লেখা মেলা আমি চাই থাকোঁ, আপুনিও মোৰ অনুভূতিখিনি অনুভৱখিনি দেখা পালে আপুনিও তাত হেৰি পাব। কিন্তু এটা জাষ্ট এটা ভালপোৱা, এটা সাহিত্য ভালপোৱাৰ কাৰণে অলপ দেখি দেখি মানে শিকিছোঁ, লিখিব চেষ্টা কৰোঁ, সেইটোৱে আৰু। আপোনাৰ ফেচবুকত আপুনি যিটো কৈছে, আপুনি ফেচবুকত কবিতা মাজে মধ্যে লিখে,
আৰু কবিতা ঠিক নহয় অনুভৱৰ যিবিলাক আপোনাৰ অনুভৱ আহে সেই অনুভৱৰ ৰূপ আপুনি দিবলৈ চেষ্টা কৰে আপুনি আপোনাৰ ফেচবুকত লিখা হেৰিটা কবিতাটো কি আছে লিখাই নাই প্ৰায় বহুত দিন হ'ল লাষ্ট কেতিয়া লিখিলে ফেচবুকত আপলোড দিয়া নাই পাহৰিলোঁ মই মানে ইমান এটা হেৰি নাই মনত আপোনাৰ কবিতা আপোনাৰ মনত থকা কিবা কবিতা পংক্তি মনত থকা কবিতা আছে আপোনাৰ হ'ল পটকে মনত অহা নাই নিশ্চয় আমাৰ কথা নাই একো নাই মনত নাই আমাৰ ফেচবুকত হয়তো আছে আপোনাৰ কবিতা আমি ফেচবুকৰ পৰা যদি দুটা লাইন আমি শুনিব পাৰোঁ বা আমি জানিব পাৰোঁ যে আপোনাৰ যি অনুভৱী মনটো কাৰণ যান্ত্ৰিকতাৰ মাজত মানুহ ব্যস্ত হৈ থাকে তাৰ মাজতে আপোনাৰ দৰে এনেদৰে সাহিত্য চৰ্চা কৰাটো খুব সাধাৰণ কথা নহয় আপুনি সেইটো জানিছে এজন নাইট চুপাৰ চালকে এখন উপন্যাস লিখি যথেষ্ট চৰ্চালৈ আহিছে আৰু তেখেতৰ উপন্যাসৰ কপি দহ হাজাৰ কপি বিক্ৰী হৈছে সেই খবৰটো আপুনি পাইছেনে গম পাইছোঁ পঢ়িছেনে সেইখন সেইখন মই পঢ়া নাই হয় কিন্তু তেখেতৰ বিষয়ে শুনিছোঁ হয় দেখিছোঁ মানে কি ধৰক মোবাইলত হেৰি যোগে ফেচবুকতো পাইছোঁ মই হয় আৰু ইতিমধ্যে চৰ্চাত আছে এগৰাকী নাইট চুপাৰৰ চালক যিয়ে এখন উপন্যাস লিখি তেওঁ উপন্যাসখনৰ দহ হাজাৰ কপি গুৱাহাটীৰ যি 33 সংখ্যক বুক ফেয়াৰ আছিলে বুক ফেয়াৰে প্ৰায় 10,000 কপি বিক্ৰী হৈছে অৰ্থাৎ তেওঁ 5 লাখতকৈ অধিক টকা তেওঁ ৰয়েলটি পাইছে তাৰপাছত আমি দেখুৱাইছোঁ যে সাহিত্য সাধনা কেনেদৰে কৰে সাহিত্য সাধনা কৰিবলৈ মানুহক কোনো ধৰণৰ পৰিৱেশ বা কোনো নালাগে কামৰ অন্তত সাহিত্যৰ প্ৰতি থকা ধাউতিৰ বাবে এইগৰাকী নীৰেণনাথে এই পাণ দোকানখন দিয়াৰ উপৰিও যেতিয়াই সময় পায় তেওঁ সাহিত্য সাধনা কৰে তেওঁৰ সৈতে আমি কথা পাতি আছোঁ তেওঁৰ মনৰ কথা বুজিবলৈ যত্ন কৰি আছোঁ আৰু তেওঁৰ কবিতা যে নীৰেণনাথৰ কবিতা তেখেতে কৈছে যে ফেচবুকত তেখেতে প্ৰায় কবিতা লিখে এটা নীৰেণনাথৰ এটা কবিতা আমি শুনাব বিচাৰিছোঁ এইটো তেখেতে লিখিছে আহিব খোজা শীতৰ বৰষুণ যাক আজিও নাহিল মই ৰৈ আছিলোঁ মোৰ পুৰণি আলমাৰিটো তলা খুলি আপোনালোকে আকৌ এবাৰ শুনক আহিব খোজা শীতৰ বৰষুণ যাক আজিও নাহিল মই ৰৈ আছিলোঁ মোৰ পুৰণি আলমাৰিটো তলা খুলি এনেদৰে তেখেতে এই বিভিন্ন ধৰণৰ অনুভৱৰ মাজেৰে তেখেতে এই ফেচবুকত সাহিত্য সাধনা অব্যাহত ৰাখিছে আমি সেইগৰাকী ব্যক্তিৰ সৈতে কথা পাতিছোঁ তেখেতে এই সময়ত কিছু গ্ৰাহকৰ সৈতে ব্যস্ত হৈ আছে আমি যাতে তেখেতৰ এই দোকানখনত বিক্ৰী বাৰ্তা যাতে প্ৰভাৱ নপৰে তাৰ প্ৰতি আমি লক্ষ্য ৰাখিছোঁ আৰু তেখেতৰ তাৰ মাজে মাজে তেখেতৰ সৈতে কিছু কথা পাতিবলৈ আমি যত্ন কৰিছোঁ আৰু এটা ভাল লগা অনুভৱ এই পৃথিৱী হয় এই অনুভৱ উকাৰ কাগজত শূন্য আঁকিয়েই আছোঁ এতিয়া যে প্ৰতিটো দিৱস যাপন কৰা যাপন এক দুৰ্বিহ যন্ত্ৰণা মাথো জীৱন যে এখিলা শুকান হোৱাৰ পৰা আপুনি কৈছে বেয়া লাগিছে কিন্তু ইমান সুন্দৰ কবিতা লাগিছে আৰু চাওঁ আপোনাৰ আপুনি পঢ়ক আপুনি পঢ়িলে ভাল লাগিব আপোনাৰ এই কবিতাবোৰ এইবোৰ আপুনি ৰাতি লিখা চব কিয় কাৰণে আপুনি লিখে কি ধৰণৰ তাৰণাত আপুনি লিখে এনেই ধৰক মানে আপোনাৰ কি বুলি ক'ম আৰু আপুনিও জানেই যথেষ্টখিনি আপোনাৰ সাহিত্যৰ সাধক আপুনি এগৰাকী আপুনিতো বুজিয়ে পাব হয় তেখেতৰ যে এইদৰে কথা পাতিব লগা হৈছে যথেষ্ট সংখ্যক গ্ৰাহক আছে গ্ৰাহকসকলকো তেখেতে যি সামগ্ৰী বিচাৰিছে দি থাকিব লগা হৈছে তাৰ মাজতে সাহিত্যৰ কথা তেখেতৰ জীৱনৰ কথা আমি পাতিবলৈ চেষ্টা কৰিছোঁ গুৱাহাটী জু ৰোডত এই অঞ্চলত যদি আপুনি আহে জু ৰোডৰ ফুটপাথত এই দোকানখন সৰু এখন দোকান পাণ দোকান আপোনালোকে দেখিবলৈ পাব কিন্তু আপোনালোকে সেই পাণ দোকান বুলি ভাবিলেও তাৰ পিছফালে ৰৈ থকা এই দোকানীগৰাকী সাধাৰণ দোকানী বুলি নাভাবিব বিশেষকৈ ছ'চিয়েল মিডিয়াত তেখেতে যথেষ্ট সংখ্যক ভাল যি সময়ত সাহিত্য কবিতাক লৈ পিনি বিভিন্ন ধৰণৰ কথা বতৰা আলোচনা হয় সেই সময়ত নীৰৱে তেখেতে এইদৰে কবিতা লিখে তেখেতৰ এটা কবিতা তেখেতে যিহেতু কৈছে ব্যস্ততাৰ মাজত তেখেতে কিছু সময় আমাক দিছে এই সময়খিনি তেখেতৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ সময় আমি তাৰ মাজতে তেখেতৰ পৰা কিছু সময় ল'বলৈ যত্ন কৰিছোঁ তেখেতৰ এটা কবিতা আমি পঢ়িব তেখেতৰ পৰা আমি শুনিম আপোনাৰ এটা কবিতা হয় তেখেতে সপোনত তোকেই দেখোঁ এই কবিতাটো তেখেতে পঢ়িব তেখেতে কেতিয়া লিখিছিলে এইটো আপুনি 2018 14 মে'ত হয় আপোনাৰ কবিতাটো হয় সপোনত তোকেই দেখোঁ
সপোন সপোন দেখিবলৈ নালাগে নীৰৱ নিশাৰ গভীৰতা, নালাগে দুচকুত টোপনি। ময়ো সপোন দেখোঁ, সপোনত তোকেই দেখোঁ, তোৰ হতে উমলা তোৰ নিচুকনি গীতত টোপনি যোৱা অনেক সপোন। ভাবিলে দুখ লাগে সপোনত তোৰ এটাই চেহেৰা, সেই যে বেৰত ওলমাই থোৱা দেউতাৰ হতে তোৰ ব্লেক এণ্ড হোৱাইট ফটোখন, তাতে নিমগ্ন হওঁ মই তোৰ হতে, উটি ভাঁহি ফুৰোঁ একাজলি সপোনৰ সতে, তোৰ সতে আই। 33টা বসন্ত গৰকা দেখাটোৱে আজিও বিচাৰে পানী কেঁচুৱাটো হৈ তোৰ কোলাত টোপনি যাবলৈ। দিনে কপত আৰু বেছি দকৈ শিপাইছে তই নোহোৱাৰ অনুভৱটো, কিদৰেনো বুজাও তোক, এইবাৰ সপোনত তোক সকলো ক'ম, সপোনত তোকেই দেখুৱাই। এই কবিতাটো পঢ়ি এনে লাগিছে, আপুনি নিজৰ মাতৃক লৈ আপুনি এই কবিতাটো লিখিছে, হয় মাতৃ হয়তো নাই আপোনাৰ, হয় হয় সৃষ্টি এনেকৈ এতিয়া বিভিন্ন বিষয়বস্তুৱে আপোনাৰ মনত ৰেখাপাত কৰে, সেই বিষয়বস্তু আপুনি দোকান বন্ধ কৰি কেইটা বজাত ঘৰলৈ যায়? প্ৰায় 10:30, 10:15, 10:20 এনেকুৱা 10টাত দোকান বন্ধ কৰোঁ। আৰু যে পঢ়া শুনা উচ্চতৰ মাধ্যমিকলৈকে আপুনি পঢ়িলে, তাৰপাছত পঢ়া শুনা যে নপঢ়িলে কিহৰ কাৰণে? আপুনি এইটো আচলতে আৰ্থিক দৈন্যতা বুলি নকওঁ, দেউতাই মোক এইখিনি সুবিধা দিছিলে। হয় মই মতালি ধৰক শৈশৱৰ কিছুমান কৈশোৰ অৱস্থাত নিজৰ ইমান এটা ঠিক নাছিলোঁ পঢ়া পাতিত, সেইকাৰণে মানে আধাতে শিক্ষা সাং কৰি পেলাই গুৱাহাটীত গুচি আহিলোঁ। কেতিয়া আহিলে গুৱাহাটীলৈ? 2008ৰ পৰা এখন দোকান দিছোঁ, এইখন দোকান 12 বছৰ হ'ল, এখন দোকান হয় 12 বছৰ হৈ গ'ল। এতিয়া এতিয়া আপোনাৰ পৰিয়ালটো কোন কোন আছে? মা দেউতা ভাইটি মা আছে, মানে মোৰ জন্মদাত্ৰীৰ মা ঢুকাইছে, কিন্তু মোৰ পালনীয়া মা এতিয়াও আছে, ভাইটি আছে দুগৰাকী, দাদা বৌ। সেই মা আপোনাৰ লগত থাকে? আছোঁ, একেলগে ইয়াতে থাকে। আপুনি বিয়া কৰিব পৰা নাই? পাতিছোঁ। হয়, এগৰাকী ছোৱালী আৰু এজন ল'ৰা। এই দোকানখনে আপুনি পৰিয়ালটোকো পোহপাল দিব লগা হয়। হয় হয়, এয়াই হৈছে নীৰেণ নাথৰ মনৰ কথা, আৰু আপোনালোকে ভালদৰে চাই লওক এইগৰাকী নীৰেণ নাথক, এজন ভাল কবি তেওঁ, এখন পাণ দোকানৰ কবি তেওঁ, এইদৰে তেওঁ আয়ৰ উৎস, তাৰ মাজতে তেওঁ যেতিয়াই সময় পায় সাহিত্য সাধনা কৰে। আৰু তেওঁ কৈছে নতুন প্ৰজন্মৰ কবিসকলৰ ভিতৰত প্ৰণৱ বৰ্মন তেওঁ প্ৰিয়, হীৰেণ ভট্টাচাৰ্যৰ ঘৰৰ সন্মুখত এই দোকানখন, হীৰেণ ভট্টাচাৰ্য তেওঁ প্ৰিয় কবি আৰু সাহিত্য সংস্কৃতি খবৰ ৰাখে এইজন নীৰেণ নাথে। আৰু এইদৰে তেওঁ পদপথৰ ওপৰত লৈ দিনটোৰ দোকানৰ পৰা দোকানত থাকি দোকানৰ পৰা ঘূৰি যোৱাৰ পাছত তেওঁ ঘৰত গৈ তেওঁৰ মনত যিবিলাক অনুভৱ হয় সেই অনুভৱেৰে তেওঁ সাহিত্য সাধনা কৰে। তেওঁ গ্ৰন্থমেলালৈ গৈছিল নাই? গৈছিলোঁ, হয় কিবা কিতাপ যোৱাকালি গৈছিলোঁ, কিতাপ এখনেই কিনিলোঁ, কিশোৰ বৰুৱা, কিশোৰ বড়ো বুলি তেখেতৰ হানি চিপুং বুলি কবিতা গোটেই এখন কিনিছোঁ, মানে কবিতাই নহয় কবিতা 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 হয় হয় কবিতা মানে কবিতাই প্ৰিয়, উপন্যাস উপন্যাসবিলাক মোৰ প্ৰিয় নহয়, উপন্যাস প্ৰিয় হয়, কিন্তু বিহু আহিছেতো পিছৰে কিনি ল'ম বুলি ভাবি লৈছোঁ, কেইখনমান আছে আকৌ, সেইকাৰণে অলপ আৰ্থিক দৈন্যতাৰ এটা প্ৰধান কাৰণ এইখিনি সময়ত, সেইটোৱে আৰু। ধন্যবাদ, আপোনাক লগ পাই ভাল লাগিল, আপোনাৰ মনৰ কথাখিনি জানি আমি আৰু ভাল পালোঁ। আপুনি এইদৰে লিখি থাকক, আপোনাৰ ছ'চিয়েল মিডিয়াতে বুলি নহয় বিভিন্ন কাকত আলোচনীত আপোনাৰ কবিতা পঢ়িবলৈ পাম বলি আশা ৰাখিলোঁ। এইজনে হৈছে নীৰেণ নাথ, যিজনক আপুনি এজন সাধাৰণ পাণ দোকানী বুলি নাভাবিব, তেখেতে এই কামৰ ব্যস্ততাৰ অন্তত সাহিত্য চৰ্চা কৰে, প্ৰায় প্ৰতিদিনেই তেওঁ পঢ়ে কবিতা আৰু এইদৰে অতিবাহিত কৰিছে। গুৱাহাটী যান্ত্ৰিকতাৰ মাজতো মানুহ জীয়ে আছে, মানুহৰ অনুভৱ এইদৰে শিহৰিত হৈ আছে, প্ৰভাৱিত কৰে এই অনুভৱবোৰে মানুহৰ জীৱন, আৰু তেওঁ এইদৰে ব্যস্ততাৰ মাজেৰে গঢ়ি তুলিছে নিজৰ এখন অনুভৱৰ পৃথিৱীত।